For all the non-SMEs viewers, the written version of this recipe is given in the description box. If you haven't subscribed to my channel, then please subscribe it. And also don't forget to press the bell icon. আজি আমি বনাম ৰৈ যোৱা ঘুগুনি বা ছোলেৰে ফিংগাৰ্ছ। কেতিয়াবা এনেকুৱা হয় যে আমাৰ যেতিয়া ঘুগুনি বা ছোলে আমি বেছিকৈ বনাওঁ আৰু ৰখি যায় আৰু কি কৰোঁ সেইটো আমি ভাবি নাপাওঁ। সদায়তো দৈ দি বা পাপৰি ভাঙি পেলাই আমি চাট খাওঁৱেই। এবাৰ এনেকৈ বনাই খাই চাওক, সঁচাকৈ ভাল লাগে আৰু ইমান ছফ্ট হয় যে আপুনি ক'বই নোৱাৰিব যে একচুৱেলি এইটো ছোলে দি বনাইছে নে কিহেৰে বনাইছে। ইয়াক বনাবলৈ আপোনাৰ কিছুমান নিজৰ আইডিয়াজ ইউজ কৰিবলৈ লাগিব, যেনেকুৱা মই কৈ দিম। প্ৰথমতে আমি বইল আলুখিনি মেশ কৰি লৈছোঁ ভালকৈ। আপুনি ইচ্ছা কৰিলে আলু আপুনি ৰুকি পেলাইও দিবলৈ পাৰে, কিন্তু মই ইয়াতে বইল আলু ইউজ কৰিছোঁ। ভালকৈ মেশ কৰি লৈছোঁ আৰু তাতে মই ঘুগুনিখিনি বা মই ছোলে বনাইছিলোঁ মই ছোলেখিনি দি দিছোঁ। মই ইয়াতে আপুনি দেখিছেই এক বাতি মই ছোলে দিছোঁ, এৰাউণ্ড 250 grams ছোলে দিছোঁ। আৰু আপুনি ইচ্ছা কৰিলে যদি আলুৰ টেষ্টটো ভাল লাগে তেনেহ'লে আপুনি আলু বেছিকৈ দিবলৈ পাৰে। মই অলপমান নিমখ দিছোঁ আৰু যিহেতু একো মছলা মই ব্যৱহাৰ কৰা নাই ইয়াতে বেছিকৈ আপুনি দেখিব, অলপমান আজোৱাইন দিছোঁ আৰু তাৰ লগতে অলপমান ধনিয়া গুড়া দিছোঁ। ধনিয়াৰ গুড়া আৰু আজোৱাইনৰ যোনটো ফ্লেভাৰ হয় সেইটো খুবেই ভাল লাগে। আৰু মই ব্ৰেড ক্ৰাম্ছ দিছোঁ। আপুনি দেখিব যে ইয়াতে মই বাইণ্ডিং এজেণ্টছ তিনিটা ইউজ কৰিছোঁ, ব্ৰেড ক্ৰাম্ছ, বইল আলু আৰু তাৰ লগতে মই বেচনো দিছোঁ। কাৰণ যেতিয়া ঘুগুনিটো অলপমান পানীয়াজাতীয় হয় আৰু অলপমান ডেলিকেট হয়, বাইণ্ড হোৱাত অলপমান প্ৰব্লেম থাকে, সেইটো কাৰণে মই তিনিটাকে বাইণ্ডিং এজেণ্টছ ইউজ কৰিছোঁ। আৰু ইয়াতে মই এক কাপ বেচন দিছোঁ। আৰু মই যেতিয়া বেচনখিনি দি পেলাই মিক্স কৰিছোঁ, মিক্স কৰি পেলাই মই চাইছোঁ যে ইমানো মিক্সাৰটো টাইট হোৱা নাই বা ফৰ্ম হোৱা নাই, একদম লাহেকৈ বাকীখিনি মই কাম কৰিছোঁ। আপুনি ইচ্ছা কৰিলে বেচন আপুনি বেছিকৈও দিবলৈ পাৰে। এতিয়া শ্বেপ দিয়াৰ সময়ত ফিংগাৰ্ছৰ আমি শ্বেপ দিছোঁ। মই ভাবিলোঁ কি সদায় আমি টিকি শ্বেপত কিমান খাম, আজি আমি ফিংগাৰ্ছৰ শ্বেপ দি চাওঁ। তে মই সেইকাৰণে ইয়াৰ নাম থৈছিলোঁ ছোলে ফিংগাৰ্ছ। ফিংগাৰ্ছৰ শ্বেপটো দিওঁতে আপুনি দেখিছে মোৰ হাতত ইমান টাইট নহয় মিক্সাৰটো, অলপমান মই হাতত তেল লগাই লৈছোঁ, নহ'লে আকৌ ষ্টিক হৈ যোৱা চান্সেছ বেছি আছিলে। তে মই ভাঙাৰ ভয়ত বা যাতে শ্বেপটো বেয়া হৈ নাযায় তাৰ কাৰণে মই লগালগ ব্ৰেড ক্ৰাম্ছত দিছোঁ আৰু ভালকৈ কোট কৰি লৈছোঁ। ভালকৈ আপুনি দেখিব মই উঠাই পেলাই আকৌ অলপমান হাতেৰে জোকাৰি লৈ পেলাই আকৌ মই কোট কৰি দিছোঁ। কোট কৰি পেলাই এখন থালত মই ভালকৈ থৈ দিছোঁ। ভাজিবলৈ আপুনি ডিপ ফ্ৰাই ডেফিনেটলি কৰিব পাৰে, কিন্তু মই ইয়াতে শ্বেলো ফ্ৰাই কৰিছোঁ। যেনেকৈ আপোনালোকে দেখিছে আগত যে যোনবিলাক বস্তু ডিপ ফ্ৰাই কৰিব পাৰি মই সেইবিলাক শ্বেলো ফ্ৰাই কৰি পেলাই খাওঁ, কাৰণ ডিপ ফ্ৰাইটো ইমান ঠিক নহয়। মই ইয়াতে ৰিফাইণ্ড তেলত ডিপ শ্বেলো ফ্ৰাই কৰিছোঁ। আপুনি ইচ্ছা কৰিলে এই ৰিফাইণ্ড তেলৰ জেগাত আপুনি ঘি দি পেলাইও ফ্ৰাই কৰি খাবলৈ পাৰে। মই যিহেতু এইটো ইভিনিং স্নেক্স হিচাপে খাইছোঁ সেইটো কাৰণে মই ইয়াতে আপোনাৰ ৰিফাইণ্ড তেলতে ভাজি লৈছোঁ। মই ঘিৰ ফ্লেভাৰটো এক্সট্ৰাকৈ আনা নাই। এনেও আজোৱাইনৰ যোনটো তাতে টেষ্টটো আহে সেইটো এনেও আনবিটেবল হয় আৰু তাৰ লগত বেলেগ একো বস্তু এড কৰিবলৈ নালাগে। আৰু আপুনি দেখিছে যে মই অলপমান এনেই ধনিয়া গুড়ি দিছোঁ, বেলেগ একো মছলা দিয়া নাই, কাৰণ মছলা অলৰেডি যিমানখিনি লাগে আমি অলৰেডি ঘুগনিখনত দি থৈছোঁ বা ছোলেখনত মই দিছোঁ, সেইটো কাৰণে আৰু দৰকাৰ নপৰিলে। ডেফিনেটলি এই ছোলে ফিংগাৰ্ছটো মই কেটচআপৰ লগত খাইছোঁ। আপুনি ইচ্ছা কৰিলে ইমলিৰ চাটনিৰ লগতো খাবলৈ পাৰে। আশা কৰোঁ আপোনাৰ মোৰ ভিডিঅ'জবিলাক চাই আছে আৰু আপুনি নিশ্চয়কৈ লাইক আৰু শ্বেয়াৰ কৰিছে। যদি এতিয়ালৈকে আপুনি ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো প্ৰেছ কৰি পেলাই মোক কৃতাৰ্থ কৰে যেন। ধন্যবাদ।